অসমৰ সকলো বনাঞ্চল বেদখল মুক্ত হ'ব। বন ধ্বংসযোগ্য কৰা দুষ্টচক্ৰৰ বিৰুদ্ধে অতি সোনকালে বিহিত ব্যৱস্থা লোৱা হ'ব বুলি লামডিঙত উপস্থিত হৈ মন্তব্য কৰে ৰাজ্যৰ বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। বেদখল মুক্ত হ'বলৈ বিচাৰে, কাজেই গোটেই ঠাইত একেলগতে কাম কৰিবলৈ হ'লে অলপ সময় লাগিব। কাজেই এই সময় লৈ আপোনালোকে দেখিছে লামডিঙৰ কোনো কোনো ঠাইত আমি নোটিচ কৰি আছোঁ, কিবা কৰি আছোঁ, কৰি কৰি যি প্ৰচেছটো আছে এই প্ৰচেছত আমি গৈ আছোঁ। আৰু এই প্ৰচেছৰ জৰিয়তে মই এই ডায়াছতে ক'লোঁ, আপোনালোকক কৈছোঁ যে কোনো মানুহ ফৰেষ্টৰ মাটি বেদখল কৰি তিষ্ঠি থাকিব নোৱাৰিব আমাৰ চৰকাৰী কাৰ্যকৰ্তা। আজি লামডিং বনাঞ্চলত সাহিত্য মনীষী উপবন নামেৰে এখনি উদ্যান উদ্বোধন কৰিবলৈ লামডিঙত উপস্থিত হয় বন মন্ত্ৰী পৰিমল শুক্লবৈদ্য। 17 লাখ টকাত ব্যয় নিৰ্মাণ কৰা সাহিত্য মনীষী উপবন উদ্যানখনত আছে 600 বিধ অধিক মূল্যৱান ঔষধি ফল মূল ফুলকে ধৰি বৃক্ষ। ইয়াৰ উপৰিও আগন্তুক দিনত উপবনখনত 1000 জোপা মূল্যৱান গছ ৰোপণ কৰিব বুলি মন্ত্ৰীগৰাকীয়ে জনায়। সাংবাদিকৰ সৈতে হোৱা সাক্ষাৎকাৰত বন মন্ত্ৰীগৰাকীয়ে জনায় যে লামডিং বনাঞ্চলৰ লগতে অসমৰ সকলো বনাঞ্চলতে বেদখল কৰি থকা সকলোকে উচ্ছেদ কৰিব। মই এই ডায়াছতে ক'লোঁ, আপোনালোকক কৈছোঁ যে কোনো মানুহ ফৰেষ্টৰ মাটি বেদখল কৰি তিষ্ঠি থাকিব নোৱাৰিব আমাৰ চৰকাৰী কাৰ্যকৰ্তা। কাজিৰঙা মানাহ গোৱালপাৰা সুৰক্ষিত কৰাৰ লগে লগে সকলো অঞ্চলতে কাম কৰিব, তাৰ বাবে সময়ৰ প্ৰয়োজন। বনাঞ্চলৰ ভূমি বেদখল কৰি কোনো লোক তিষ্ঠি থাকিব নোৱাৰিব বিজেপি চৰকাৰৰ দিনত। হাতী মানুহৰ সংঘাতৰ ক্ষেত্ৰত মন্ত্ৰীগৰাকীয়ে কয় যে এইখন চৰকাৰ অহাৰ আগতেই বনাঞ্চলসমূহ বন ধ্বংস যজ্ঞ চলালে, ফলত গছ গছনি নোহোৱা হোৱাত হাতীসমূহ ওলাই আহে। হাতীবোৰ কলৈ যাব? মানুহে জীয়াই থাকিবলৈ হ'লে জীৱ জন্তু আৰু প্ৰাণীলৈয়ে চলিব লাগিব, সেয়েহে গছ লাগিবই। লামডিং বনাঞ্চলত বন ধ্বংসযজ্ঞ চলিছে, কিন্তু আজিৰ দিনত অলপ হ'লেও বন ধ্বংসৰ পৰা মুক্ত হৈছে বনাঞ্চলখন। আনফালে অসমত নতুনকৈ গঠন হোৱা AJP দলৰ সম্পৰ্কে মন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমক জনায় যে নতুন দলটোৰ প্ৰভাৱে BJP চৰকাৰখনক লাভান্বিত কৰিব। গণতান্ত্ৰিক উপায়েৰে নতুন দল আহক, নতুন মত আহক, নতুন দল মতে ৰাইজে বিচাৰ কৰিব কোনে ৰাইজৰ বাবে ভাল কাম কৰিছে, জনতা পাৰ্টীয়ে নে নতুন দলৰ প্ৰাৰ্থীয়ে। মন্ত্ৰীগৰাকী শেষত ৰাজ্যৰ বন ধ্বংস কৰা বালি মাফিয়া চোৰাং চিকাৰীকে ধৰি দুষ্টচক্ৰৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱা হ'ব বুলি সকিয়নি দিয়ে। লগতে যিসকল দুষ্টচক্ৰই বন বিভাগৰ বিষয়াকৰ্মীক আক্ৰমণ কৰাৰ লগতে ভয় ভাবুকি প্ৰদান কৰি আহিছে, সেইসকলৰ বিৰুদ্ধে এখনি তালিকা প্ৰস্তুত কৰা হৈছে। আগন্তুক দিনত পৰিমল শুক্লবৈদ্য মন্ত্ৰীৰ পদত থাকক বা নাথাকক, তেওঁ এইসকলক উচিত শাস্তি প্ৰদান কৰিব বুলি জনায়। তেওঁ আৰু কয় যে আমাৰ BJP দলৰ বিধায়ক কোনো বঙালী, বিহাৰী, নেপালীৰ বিধায়ক নহয়, আমি অসমৰ ৰাইজৰ বিধায়ক। Bureau Report, News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimanta Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 88110-96296. News Nest, we are unstoppable.